কি মর্মান্তিক! দুই পোৱালীৰ কাষতেই পৰি আছে এজনী মাইকী হাতীৰ নিথৰ দেহ। ঘটনাত মৰ্মাহত খুদ বন্য হস্তীৰ উপদ্ৰৱত অতিষ্ঠ গয়াও। বন্য হস্তীৰ মৃতদেহত পুষ্পাঞ্জলি ধূপ দীপ জ্বলাই নীৰৱে চকুলো টুকিছে স্থানীয় লোকে। কিন্তু ইমান দিনে নগলিল শক্তি বিভাগ আৰু বন বিভাগৰ কঠুৱা হৃদয়। শক্তি বিভাগৰ গাফিলতিত ৰাণীত কৰুণ ঘটনা। ৰাণী বনাঞ্চলিক কাৰ্যালয়ৰ অন্তৰ্গত ৰাণী চাহবাগানৰ পানীচন্দাত খাদ্যৰ সন্ধান কৰি বিদ্যুৎস্পৃষ্ট হৈ দুই পোৱালীসহ কৰুণ মৃত্যু সাৱটিলে তিনি বন্য হস্তীয়ে। অঞ্চলটোত এনে করুণ ঘটনায় এইটোৱে প্ৰথম নহয়, পূৰ্বেও ঘটিছে এনে বহু ঘটনা। সঘনাই বন্য হস্তীয়ে খাদ্যৰ সন্ধান কৰা অঞ্চলটোৰ তামোলৰ বাৰীৰ মাজেৰে পাৰ হৈ গৈছিল শক্তি বিভাগৰ বিদ্যুৎ পৰিবাহী তাঁৰ। বিদ্যুৎ পৰিবাহী তাঁৰৰ ক্ষেত্ৰত বিকল্প ব্যৱস্থা কৰিবলৈ শক্তি বিভাগক আবেদন জনাইছিল বন বিভাগে। কিন্তু বাৰম্বাৰ আবেদন নিবেদনৰ পাছতো গা নলৰিল শক্তি বিভাগৰ। ঘটনাস্থলীত উপস্থিত হোৱা বন বিভাগৰ কথাত ওলাই পৰিল শক্তি বিভাগৰ গাফিলতিৰ তথ্য। বৰ দুখজনক ঘটনা। আমি ৰাতিপুৱাই খবৰটো পালোঁ। ৰাতিপুৱা খবৰ পাই আমি বৰ্তমান উপস্থিত হৈছোঁহি। দেখা গৈছে যে এজনী মাক লেক্টেটিং মাদাৰ যেন লাগিছে আৰু লগতে দুটা পোৱালি মৃত্যুমুখত পৰিছে। ইয়াত প্ৰিলিমিনেৰী সন্ধানত এইটো দেখা গৈছে যে এই তামোল বাৰী যিখন আছে, ওখ তামোল গছ আছে, হয়তো হাতীকেইটাই এই তামোল গছ ভাঙোতে তামোল গছজোপা গৈ পিনে লাইভ ইলেক্ট্ৰিক ৱায়াৰত লাগি পিনে ইলেক্ট্ৰিকিউশ্যন হৈছে। পুৱতি নিশা পাহাৰৰ পৰা অঞ্চলটোৰ তামোলৰ বাৰীত প্ৰৱেশ কৰিছিল প্ৰায় ডেৰশটাৰ বৃহৎ বন্য হস্তীৰ জাকে। কিন্তু বন্য হস্তীৰ উপদ্ৰৱত তামোল গছ ভাঙি বিদ্যুতৰ তাঁৰ ছিগাৰ পাছতেই অঞ্চলটোত সৃষ্টি হ'ল বন্য হস্তীৰ মৃত্যুৰ আৰ্তনাদ। দুৰ্ভাগ্যক্ৰমে যিহেতু তামোল গছ কেইজোপা টানি দিলে, হয়তো তামোল গছজোপা আহি গছ ইলেক্ট্ৰিক ৱায়াৰত পৰি পিনে ইলেক্ট্ৰিকিউশ্যনটো হৈছে। আমি আগতেও লিখা হৈছে, কেইবাবাৰো আমি তেওঁলোকক লিখা হৈছে, তেওঁলোক বিভাগীয় মতে পদক্ষেপ কিছুমান লৈছে যদিও আকৌ আমি এই ঘটনাটো যিহেতু বৰ এটা দুখজনক ঘটনা, আকৌ এবাৰ আমি তেওঁলোকৰ লগত পাৰ্চিউ কৰি পিনে এটলিষ্ট যিবিলাক আমাৰ হাতী বিচৰণ কৰা স্থল আছে সেইবিলাকত যাতে ডিষ্ট্ৰিবিউশ্যন লাইনবিলাক কনচিল কৰে সেইটো আমি আকৌ এবাৰ তেওঁলোকৰ লগত। মুহূৰ্ততে শেষ হৈ গ'ল তিনিটা জীৱন। বন বিভাগে মৃত বন্য হস্তীৰ মৰণোত্তৰ পৰীক্ষাৰ ব্যৱস্থা কৰাৰ লগতে আৰম্ভ কৰিছে বিভাগীয় ব্যৱস্থা। আজাৰাৰ পৰা ধ্ৰুৱজ্যোতি কলিতা, নিউজ 18 অসম নৰ্থ ইষ্ট।